নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ। মই আজি কেইটামান খুৰমা বনাম বুলি ভাবিছোঁ। এয়া ঘি লৈছোঁ, চৰিয়াতকৈ ঘি লৈছোঁ। এতিয়া মই ময়দা ল'ম। মইদাখিনিত বিশেষ একো লেতেৰা ওলোৱা নাই। সেইটো দিলে সেই কুণ্ঠটোত সোৱাদটো অকণমান বাঢ়ি যায়। কুহুমীয়া পানীৰে অলপ অলপকৈ আটাৰ দৈ তৈয়াৰী কৰাৰ নিচিনা আকৌ তৈয়াৰ কৰি লওঁ। বিস্কুট চিস্কুটবোৰ খোৱাতকৈ ঘৰতে এনেদৰে নাস্তাবোৰ বনাই দিলে খাবলৈ সুবিধা, চাহৰ সৈতে আলহী আহিলেও দিবলৈ সুবিধা। বিস্কুটবোৰৰ আজিকালি যিহে দাম আই নহয়, সেয়া খৰচ বহুত হয় বুলি ভাবে, একেবাৰে বহুত খৰচ নহয়। পানীটো এবাৰতে বেছিকৈ দি নিদিব। চেষ্টা কৰিলে তাই বনাব পাৰি। মোৰ ভাঙি যোৱা হৃদয়খন হয়তো জোৰা লগাটো খুব কঠিন হৈছিলে তেওঁলোকৰ মৰম চেনেহবোৰত, হয়তো আকৌ জোৰা লাগিছে বুলি ভাবিছোঁ। সেই ভিডিঅ'বোৰ বনাব বাবে উৎসাহিত হৈছোঁ। তেওঁলোকে যদি এনেদৰে মৰম চেনেহ দিয়ে, নিশ্চয় মোৰ ভঙা হৃদয়খন জোৰা লাগিব বুলি মোৰ বিশ্বাস। এতিয়া গতিকে সুন্দৰভাৱে হৈ গৈছে। ৰাতি টান দৌ তৈয়াৰ কৰি ল'ব। এতিয়া দৌটো মই অসমত ঢাকি থওঁ, পিছত আপোনালোকক পুনৰ লগ পাই আছোঁ। এয়া ইয়াতে মই চেনিৰ চূড়া প্ৰস্তুত কৰিছোঁ। এইখিনি অকণমান ডাঠ হোৱালৈ ৰাখিম। তাৰপিছত মই যেতিয়া সেইবোৰ কাটিম আৰু ভাজিম, আপোনালোকক দেখুৱাম। এয়া মই দুইটা এনেদৰে তিনিটা, বহুত বেছি নবনাওঁ।
এই ফালে মই এটা কেক বহাই দিছো কেকৰ ৰেচিপিটো আৰু শেয়ার কৰা নাই কাৰণ আগতেও কেক দিছোৱে এটো কেকটো হৈ আহিব ধৰিছে কাটি ললো এটা ভাজিম ভাজিবৰ বাবে মই কেহি তেল গৰম কৰিছো ভাজি পলাই ভাজিবৰ সময়ত হয়তো ভাজি উঠি আপোনালোকৰ হতে নিশ্চয় শেয়ার কৰিম ইয়া এনেদৰে এয়া ভাজি চেনীৰ ৰসত দি মই শেষত আপোনালোকৰ সৈতে আকৌ শ্বেয়াৰ কৰিম ল'ব সেইদৰে মই গোটেইখিনি ভাজি ল'ম এয়া এইখিনি মই এনেদৰে গোটেইখিনি ভাজি ল'লোঁ এতিয়া এইখিনি মই চেনীৰ ৰসত দিম এইদৰে এনেকৈ চেনীৰ ৰসত দিছোঁ চেনীখিনি যেতিয়া গাত লাগি যাব তেতিয়া এইখিনি হৈ যাব মই আপোনালোকক হৈ যোৱাৰ পিছত কিছু আকৌ লগ পাম এইখিনি হৈ গ'ল খুৰমাখিনি এয়া চাওক এয়া এইদৰে একেবাৰে মচমচীয়া হৈছে এয়া আৰু লগতে মই কেক এটা যে বনাইছিলোঁ এই কেকটো হৈ গ'ল চাওকচোন কিমান স্পঞ্জি হৈছে কেকটো হৈ গ'ল এতিয়া ঘৰতে আপোনালোকে নাস্তাবোৰ প্ৰস্তুত কৰি খাবচোন বজাৰৰ কিনা নাস্তাবোৰতকৈ এনেদৰে খুৰমাখিনি বনালোঁ কিন্তু কেক বনালোঁ আপোনালোকেও এনেদৰে বনাব নিশ্চয় কেনেকুৱা হৈছে কমেণ্টত লিখিব সকলোকে পুনৰ বহুত বহুত আন্তৰিক মৰম তথা শুভেচ্ছা জ্ঞাপন কৰি আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ